নমস্কার স্টুডিওত মই প্রজন্মা সহরিয়া দিব লৈছো এটি বিশেষ সংবাদ কানত হেডফোন লগাই রাজপথত খোজকঢ়াৰ আপোনাৰ অভ্যাস আছে নেকি যদি আছে তেন্তে আজিয়েই পৰিহাৰ কৰক হে অভ্যাস কাৰণ কানত হেডফোন লগাই আপুনি রাজপথত খোজকাঢ়ি যোৱাৰ ফলত হ'ব পাৰে ভয়ংকৰ বিপদ তেনে এক ঘটনা সংঘটিত হৈছে সামগ্ৰীত সামগ্ৰীত পুৱাই সংঘটিত হৈছে এক শোকাবহ ঘটনা দিয়াছো এই মুহূৰ্তত সবিশেষ খবৰ চলন্ত ৰেলৰ চেপাত থিতাতে নিহত এগৰাকী যুৱতী সামগ্ৰীত শোকাবহ ঘটনা নিহত যুৱতীগৰাকীৰ নাম মেঘনা বৰা গুৱাহাটীৰ পৰা শিলঘাট অভিমুখী যাত্ৰীবাহী ৰেলৰ চেপাত যুৱতীগৰাকীৰ মৃত্যু ৰেল আলিৰে প্ৰাতঃ ভ্ৰমণ কৰাৰ সময়তে দুৰ্ঘটনাত পতিত হয় মেঘনা ৰেল আলিত যুৱতীগৰাকীৰ মৃতদেহৰ কাষত উদ্ধাৰ হৈছে মোবাইল ফোন আৰু হেডফোন স্থানীয় লোকে সন্দেহ কৰিছে কাণত হেডফোন লগাই প্ৰাতঃ ভ্ৰমণ কৰাৰ বাবে ৰেল অহাৰ উমান পোৱা নাছিল মেঘনাই ফলস্বৰূপে মেঘনা পতিত হৈছিল দুৰ্ঘটনাত ঘটনাৰ স্থান সামগুৰিত পুৱাই সংঘটিত হ'ল শোকাবহ ঘটনা চলন্ত ৰেলৰ চেপাত থিতাতে নিহত হ'ল এগৰাকী যুৱতী নিহত যুৱতীগৰাকীৰ নাম মেঘনা বৰা গুৱাহাটীৰ পৰা শিলঘাট অভিমুখী যাত্ৰীবাহী ৰেলৰ চেপাত যুৱতীগৰাকীৰ মৃত্যু হৈছে ৰেল আলিৰে প্ৰাতঃ ভ্ৰমণ কৰাৰ সময়তে দুৰ্ঘটনাত পতিত হয় মেঘনা ৰেল আলিত যুৱতীগৰাকীৰ মৃতদেহৰ কাষত উদ্ধাৰ হৈছে মোবাইল ফোন আৰু হেডফোন স্থানীয় লোকে সন্দেহ প্ৰকাশ কৰিছে কাণত হেডফোন লগাই প্ৰাতঃ ভ্ৰমণ কৰাৰ বাবে ৰেল অহাৰ উমান পোৱা নাছিল যুৱতীগৰাকীয়ে ফলস্বৰূপে যুৱতীগৰাকী পতিত হ'ল দুৰ্ঘটনাত আৰু আজি পুৱাতে সামগ্ৰীত সংঘটিত হ'ল এই শোকাবহ ঘটনা সততে ৰাজ্যত দেখা যায় হেডফোন লগাই ৰাজপথত গৈ থকাৰ বাবে ভয়ানক ঘটনা ভয়ানক বিপদ সংঘটিত হৈছে আৰু তাকেই যেন আজি পুনৰ সংঘটিত হ'ল সামগ্ৰীত হেডফোন লগাই ৰাজপথত খোজকাঢ়ি গৈ থকা অৱস্থাত সংঘটিত হ'ল এই দুৰ্ঘটনা এই শোকাবহ ঘটনা চলন্ত ৰেলৰ চেপাত থিতাতে নিহত সামগ্ৰীৰ এগৰাকী যুৱতী নিহত যুৱতীগৰাকীৰ নাম মেঘনা বৰা গুৱাহাটীৰ পৰা শিলঘাট অভিমুখী যাত্ৰীবাহী ৰেলৰ চেপাত মৃত্যু হয় যুৱতীগৰাকীৰ ৰেল আলিৰে প্ৰাতঃ ভ্ৰমণ কৰাৰ সময়তে দুৰ্ঘটনাত পতিত হয় মেঘনা ৰেল আলিত যুৱতীগৰাকীৰ মৃতদেহৰ কাষত মোবাইল ফোন আৰু হেডফোন উদ্ধাৰ হৈছে সেই ভিত্তিত স্থানীয় লোকে সন্দেহ প্ৰকাশ কৰিছে কাণত হেডফোন লগাই প্ৰাতঃ ভ্ৰমণ কৰাৰ বাবে ৰেল অহাৰ উমান পোৱা নাছিল মেঘনাই আৰু ফলস্বৰূপে নিহত হ'ল যুৱতীগৰাকী সামগ্ৰীত সংঘটিত হৈছে এই শোকাবহ ঘটনা কাণত হেডফোন লগাই প্ৰাতঃ ভ্ৰমণ কৰাৰ সময়তে ৰেলৰ চেপাত মৃত্যু এগৰাকী যুৱতীৰ যুৱতীগৰাকী মেঘনা বৰা বিষৰ বিষয়ে আজি পুৱা বেলাই ছোৱালীজনী সদায় ৰাতিপুৱাই তাই মৰ্ণিং ৱাক তদ্ৰুপ আজিও কৰিছিল তেনেকৈ কৰি থাকোঁতে তাই ৱাক এই যে কাণত লগাই থোৱা হেডফোনটো লগাই তাই খোজকাঢ়ি আহি আছিলে আহি থাকোঁতে গুৱাহাটী শিলঘাট মুখী ট্ৰেইনখনে পুৱা যাত্ৰীবাহী ট্ৰেইন আছিলে সেই যাত্ৰীবাহী ট্ৰেইনখনে এক্সিডেণ্ট কৰে ছোৱালীজনীৰ নাম মেঘনা বৰা ঘৰ ক'ত আছিলে চামগুৰি আউনীআটি চামগুৰি আউনীআটি সত্ৰ এই নামঘৰৰ ওচৰতে ওচৰতে মানে ঘৰৰ সমীপতে হৈছে ঘৰৰ সমীপতে হৈছে এতিয়া হেডফোনেই কাল বুলি ক'ব পাৰি নেকি হেডফোনেই কাল মৃত্যু যেতিয়া আহিব কাৰ কি ৰক্ষা আছেনো মৃত্যু যেতিয়া আহিব কাৰো ৰক্ষা নাই গতিকে অকাল মৃত্যু দুখ লাগিছে বৰ জনাই আছো সবিশেষ খবৰ হেডফোন লগাই প্ৰাতঃ ভ্ৰমণ কৰাৰ বাবে ৰেল অহাৰ উমান নাপাই নিহত হ'ল সামগ্ৰীৰ এগৰাকী যুৱতী যুৱতীগৰাকী মেঘনা বৰা গুৱাহাটীৰ পৰা শিলঘাট অভিমুখী যাত্ৰীবাহী ৰেলৰ চেপাত যুৱতীগৰাকীৰ মৃত্যু হৈছে ৰেল আলিৰে প্ৰাতঃ ভ্ৰমণ কৰাৰ সময়তে দুৰ্ঘটনাত পতিত হয় মেঘনা হেডফোন লগাই ৰাজপথত খোজকাঢ়ি যোৱাৰ অভ্যাস যদি আপোনাৰো আছে তেন্তে আজিয়েই পৰিত্যাগ কৰক সেই অভ্যাস নহ'লে আপুনিও সন্মুখীন হ'ব পাৰে ভয়ংকৰ বিপদৰ তেনে এক ঘটনাই সংঘটিত হৈছে সামগুৰীত পুৱাই এগৰাকী যুৱতী কাণত হেডফোন লগাই প্ৰাতঃ ভ্ৰমণ কৰাৰ সময়তে ৰেল অহাৰ উমান নাপাই পতিত হ'ল দুৰ্ঘটনাত আৰু যুৱতীগৰাকী নিহত হৈছে ৰেল আলিৰে প্ৰাতঃ ভ্ৰমণ কৰাৰ সময়তে দুৰ্ঘটনাত পতিত হয় যুৱতীগৰাকী